নমস্কাৰ, নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু এয়া ৰাতিপুৱা খাইবোৰ আজৰি হ'লোঁ আৰু আপোনালোক সকলোৱে চাগে ভালেই নহ'লে। আমাৰ সেই এইকেইদিন বৰ এটা ভাল নহয়, কাৰণ সেয়া আইতাও গাটো অলপ বেয়া হৈ আছে, উপায় নাই, বয়সো হৈছে, ইটো সিটো হ'বই আৰু। তথাপিতো এতিয়া বহুতখিনি সুস্থ হৈছে, নিজে খোৱা বোৱা কৰিব পাৰিছে, খোজকাঢ়ত নিজে কাঢ়িব পাৰিছে, সেয়া আৰু চিকিৎসা চলি আছে ঘৰতে। বিশেষ তেনেকুৱা একো নহয়, খালি দুৰ্বল হয়, তেওঁ বহুত দুৰ্বল হৈ যায় পটককৈ, সেইটো কাৰণে এতিয়া বহুতখিনি ভাল হৈছে। আৰু সেয়াই ভাবিলোঁ ভিডিঅ' এটা এনেকৈ বনাই ৰাখি থওঁ আৰু আপোনালোককো আমাৰ আইতাক দেখাম, ভিডিঅ'টো শেষলৈকে চাই যাব। আৰু যদি নতুনকৈ আহিছে এবাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিহে যাব, তেতিয়াহ'লে আপোনালোকে শেষলৈকে ভিডিঅ'টো নোচোৱাকৈ নাথাকিব। তেনেহ'লে এতিয়া বলক দেৰি নকৰি ভিডিঅ'টো। আৰু এইফালে ৰাতিপুৱা গাটো ধুলোঁ, তথাপিতো আকৌ গা ধুব লগা হ'ল। আকৌ গা তাৰপৰা ধুই মেলি এইফালে ভাত পানী বনাই আছোঁ। আৰু ইয়াত দুপৰীয়া সাজত আছে আৰু ভেন্দি চব্জি, কাচকল ফ্ৰাই আৰু লগতে বিলাহী, কণী এনেকৈ মিক্স ভাজি টাইপত বনালোঁ। তো সেয়া এইফালে আকৌ টেঙা দালি বনালোঁ, কাৰণ এইকেইদিন মানে একদম ব্যস্ততা নিচিনা হৈ আছে, যিহেতু আইতাৰ গাটো অকণমান ভাল নহয়, সেইটো কাৰণে ৰাতিপুৱা খাই বৈ আকৌ আইতাৰ ঘৰলৈ যাওঁ, তাপা আহোঁগৈ। আজি আমাৰ ঘৰত আছে আইতা, কাৰণ ডক্টৰক দেখাবলৈ গৈ বাহিৰে আহি আমাৰ ঘৰতে সোমাই দিলে। আৰু ইয়াৰ এতিয়া আইতাক ভাতকেইটামান খুৱাই পঠিয়াব লাগিব, যিহেতু ভাত পানী খুৱাই বোৱা হ'ল। আৰু এইফালে এতিয়া শুই আছে, স্লাইন দি থৈছে যে সেইটো কাৰণে এনেকৈ শুই থাকিব লগা হৈছে। অলপমান আগতকৈ ভাল পাইছে, তথাপিতো যিহেতু ভিডিঅ' এটা হৈ আছিলে ভাবিলোঁ এনেকৈ সাঁচি ৰাখি থৈ দিওঁ, আপোনালোকে আশীৰ্বাদ কৰিব যাতে সোনকালে আইতা ভাল হৈ যায়। তাকে আজি আকৌ দাদা এজনো গা ভাল নাই, তো আজি তালৈকো যাব লাগিব। আৰু এইফালে এয়া আমি সন্ধিয়া বৰ্তা ঘৰলৈ আহিলোঁ, আহি এইফালে ছোৱালী দেখিছেনে, আচলতে আমাৰ এখেতো আহিছিলে, এখেতৰ লগত দাদা গ'ল, এতিয়া হস্পিটেল গৈছে, অলপ গেছৰ প্ৰব্লেম হৈছিলে, সেইটো কাৰণে বোলো খবৰ এটা লৈ যাওঁ। আৰু বিশেষ কি হৈছে পিছতহে গম পাম, এতিয়া গেছৰ প্ৰব্লেম বুলি ভাবিছোঁ। তাৰপিছত এতিয়া মই তাইৰ লগত কিবা কিবি কথা পাতি আছোঁ, চাব দিয়ে তাই কেনেকৈ কথাবিলাক কৈ থাকে, ইমান মৰম লগাকৈ। কোনে শিকালে? বেচেলাৰ বনাই এডাল কাক দিব লাগিব? হয় নেকি? হেৰিয়ক কৈ দিয়া আকৌ, আপোনালোকেও এনেকৈ বনাই ল'ব পাৰিব, ফ্ৰেণ্ডশ্বিপ ডে ব্ৰেচলেট এই আমাৰ ছোৱালীজনীয়ে বনাই আছে দেই। ধুনীয়া লাগিছে কিন্তু দেই, তুমি মানে শিকি আছা ন? আৰু এইফালে ইয়াত ধুনীয়া ধুনীয়াকৈ একদম ডিজাইন ডিজাইনৰ মণি গুটি আছে। মই আজি এনেকৈ যে মানে বনাবলৈ পেকেট এটা পায় আজিহে দেখিছোঁ বাৰু। এইখনৰ পৰা চাই চাই তুমি শিকি শিকি বনাব পাৰিবা ধুনীয়াকৈ, হয়নে? চেষ্টা কৰিছে বনাবলৈ চুলিখিনি, চুলি দীঘল কৰিছা, বিয়া হ'বা হে তেতিয়াহ'লে? এইডাল তুমি নিজে বনালা নি? বাকী আজি ব্লগটো ইমানতে সমাপ্ত কৰিছোঁ, কাৰণ এতিয়া প্ৰায় 8:00 হ'ল। এতিয়া আমিও অলপ পিছতে ঘৰলৈ যামগৈ, কাৰণ এওঁলোক আহিছে বোলে ফোন কৰিছিলোঁ। আপোনালোকক আকৌ পুনৰ এটা নতুন ভিডিঅ' লগ পাম, বাই।